এক গাঁওখনৰ কি নাম? হয়, বহুত ভাল লাগিছে। প্ৰথমতে মোৰ ফালৰ পৰা বিহু লগ জনালো, আৰু এইটো স্কুলৰ ফালৰ পৰা হৈছিল কলোৎসৱ। প্ৰথমতে জিলা ভিত্তিত, তাৰপিছতে ষ্টেটত হৈছিল, সেয়া ছিলেকশ্যন হৈ আৰু আমাৰ ভুৱনেশ্বৰত হৈছিল। তাত ছিলেক্ট হৈ আজি এই স্থান পাইছো আৰু শুনিব পাইছো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমন্ত্ৰণ কৰা বুলি। তাকে বহুত ভাল লাগিছে এনেকুৱা এটা লগতে ফুৰাৰ লগতে দেখি যাবলৈ পাম ইমান এতিয়া ভাল লাগিছে। মই ক্লাছ 3-4 মানৰ পৰাই যাবলৈ আৰম্ভ কৰিছো। মোৰ দেউতা এজন গুৰু, মানে মোৰ ক'বলৈ গ'লে মোৰ দেউতাই গুৰু, যিহেতু এজন এজন দেউতা মোৰ ঢুলীয়া ঢুলীয়া দাদাসকলক শিকাই থাকে আগতে, তেতিয়া মই চাই থাকো, এনেকে মোৰো মন যায়। তেনেকে কাঠত ঢোলটো ল'লো, চেষ্টা কৰিলো, দেউতা আৰু চাই দিলে আমাক, এনেকে আৰু। ঢোল বাদনটো প্ৰায় ল'ৰা মানুহে কৰে, তুমি ছোৱালী হৈ পিনে ঢোল বাজনৰ প্ৰতি আকৰ্ষিত হলা, কিবা অসুবিধা পাইছা নেকি? নাই, তেনেকে একো অসুবিধা পোৱা নাই। কৈছিলো কিছু মাজে মাজে, কিয় ছোৱালী হৈ কিয় ঢোল বজায়, কিছুমানে মানাও কৰিছিল নালাগে বুলি, কিছুমান ষ্টেজৰ পৰা মই ঘূৰি আহিব লগা হৈছিল। ভাল লাগিছে, মোৰ আজি 26-27 বছৰ সাধনা, সাধনাৰ ফলত আজি মই নিজেতো ওলাই যাব নোৱাৰিলোৱেই এই দৰিদ্ৰ সীমাত থকাৰ কাৰণে। মোক তেনেকুৱা ধৰণে তেতিয়াও যদি মোকো যদি উলিয়াই দিলেহেঁতেন, মানুহ যদি ওলালেহেঁতেন ভাল মানুহ, মোৰ হয়তো সেইখন মঞ্চ মোৰ পাবলৈ সক্ষম হ'লোহেঁতেন। মোৰ কাৰণ মোৰ প্ৰতিভাটো আছিলে। তাৰ পাছৰে পৰা ভাবিলোঁ ল'ৰা ছোৱালী শিকোৱাই ভাল হ'ব। বহুত ল'ৰা ছোৱালী শিকালোঁ, বহুত আধৰুৱা কৰিলে, শেষত চালোঁ যে নিজৰ ল'ৰা ছোৱালীয়ে অলপ সন্মানটো কৰে। আজিকালি সমাজত যিটো ব্যৱস্থা, ছোৱালীজনী আগবঢ়াই নি বহুত ঘাট প্ৰতিঘাটৰ মাজে আজি এটা মঞ্চ পাবলৈ অসুবিধা পাইছিলে ছোৱালীক ঢোল বজোৱা শিকায়। এই বহুত মঞ্চত আপোনাক কি ক'ম, মুঠতে কিছুমান মঞ্চৰ পৰা ঘূৰাই আনিবলগীয়া হয়, কিছুমানলৈ ফোন কৰি দিয়ে ছোৱালীজনী আনিব নালাগে, মানে বিভিন্ন মত। আৰু ভাবোঁ আমি মুখখন চাই কিছুমান মানুহ ভাল মানুহ, তেওঁলোকেই প্ৰতিবাদ কৰে ছোৱালীৰ মানুহ ঢোল বজোৱাটো ভাল। যিহেতু আপুনি এজন সাংস্কৃতিক কৰ্মী, আপুনি ঢোল বাদন প্ৰশিক্ষণ দি থাকে, তাত কিবা ধৰি লওক চৰকাৰৰ ফালৰ পৰা কিবা পাইছে নেকি? নাই পোৱা, আজিলৈকে নাই পোৱা, নাই পোৱা। মই কেনে আশা কৰে ধৰি লওক স্থানীয় ৰাজাঘৰীয়াৰ পৰা কেনে আশা কৰে আপুনি? মোৰ ঘৰটো আপোনালোকে দেখিছেই, পানী পৰে, বৰষুণ দিলে পানী পৰে, ল'ৰা গাত পঢ়িবলৈ চকী টেবুলো কথা আছে, বিছনা পাতি যথেষ্ট অলপ ক্ষতিও হয়, ধৰক তেনেকুৱাই আৰু। ৰজাঘৰ বৰ্তমান একো পোৱা নাই আজিলৈকে, মই বহুবাৰ কেইবাজনকো ক'লোঁ মোক কিবা